এন আৰ চি কৰ্তৃপক্ষৰ পত্ৰত মোহৰ লগালে গুৱাহাটী উচ্চ ন্যায়ালয়ে। এন আৰ চিত নোসোমাব বিদেশী ঘোষিত হোৱা লোকৰ সতি সন্ততিৰ নাম। এন আৰ চিক প্ৰত্যাহ্বান জনাই তৰা গোচৰ খাৰিজ ন্যায়ালয়ৰ। গুৱাহাটী উচ্চ ন্যায়ালয়ৰ এক ৰায়ক ভিত্তি কৰি এন আৰ চিৰ মুখ্য সমন্বয়ক প্ৰতীক হাজেলাই জাৰি কৰিছিল এক নিৰ্দেশনা। ন্যায়াধীকৰণে বিদেশী ঘোষণা কৰা লোকৰ সতি সন্ততিৰ নাম নাথাকিব এন আৰ চিত। এন আৰ চিৰ হৈ ছিনিয়ৰ এডভকেট নীলয় দত্ত ছাৰে এপেয়াৰ কৰিছিলে, আজি জাজমেণ্টটো দিলে আৰু ৰিট পিটিশ্যনটো ডিছমিছ কৰিছে যে নটিফিকেশ্যনটো কোনো মানে হেৰি ডিফেক্ট নাই, আৰু সেইকাৰণে এইটো আপেল কৰিলে। এই নিৰ্দেশনাকে প্ৰত্যাহ্বান জনাইছিল এজন ব্যক্তিয়ে। উচ্চ ন্যায়ালয়ত চলা এই গোচৰটো তৰ্ক কৰিবলৈ আহিছিল উচ্চতম ন্যায়ালয়ৰ অধিবক্তাও। এন আৰ চিৰ হৈ আদালতত যুক্তি দৰ্শাইছিল জ্যেষ্ঠ অধিবক্তা নীলয় দত্তই। দুয়োপক্ষৰ যুক্তি শুনাৰ পিছত উচ্চ ন্যায়ালয়ৰ ন্যায়াধীশ উজ্জ্বল ভূঞা আৰু ৰুমি কুমাৰী ফুকনৰ খণ্ড বিচাৰপীঠে শুকুৰবাৰে ৰায় দি নাকচ কৰিলে গোচৰটো আৰু বাহাল ৰাখিলে প্ৰতীক হাজেলাৰ নিৰ্দেশ। এন আৰ চি অথৰিটিয়ে নটিফিকেশ্যন এটা দিছিলে যে যিমান ডিক্লেয়াৰ ফৰেইনাৰ্ছ আছে সিহঁতৰ যিমান ছিবলিংছ ব্ৰাদাৰ ছিষ্টাৰ্ছ এইকেইজন নামখিনি হল্টত ৰাখিব লাগে, ইনক্লুড হ'ব নালাগে। সিহঁতৰ প্ৰেৰণ আছিলে যে নটিফিকেশ্যনটো ভুল, যিহেতু কোনো ডিক্লেয়াৰ হোৱা নাই সেইকাৰণে সিহঁতৰ নামখিনি সোমাব। উল্লেখযোগ্য যে অসমত প্ৰায় 62,000 লোকক ন্যায়াধীকৰণে ঘোষণা কৰিছে বিদেশী। প্ৰতিজন বিদেশীৰ লগত যদি 4 জনকৈও যোগ কৰা হয় তেন্তে প্ৰায় 2.5 লাখ লোকৰ নাম কটা যাব এন আৰ চিৰ পৰা। কেমেৰা পাৰ্চন ৰাজুমণি বৰাৰ সৈতে মাধৱ দাস, DY365।